Hello everyone, welcome back to my YouTube channel. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আকৌ এটা নতুন ভিডিও লৈ আনিছো। ভিডিওটো দেখাবলৈ লাইছো এটা বটল আৰ্ট য'ত দেখিবলৈ পাইছে মই বেস কালাৰটো ব্লেক কৰিয়ে ধৰিছো আগৰ পৰা যাতে শুকাই যায় আৰু মানে এতিয়া আৰ্ট কৰিবলৈ ভাল হয় আৰু ইয়াতে এটা ডিজাইন বনাই থৈ দিছো দেখিবলৈ পাইছে। সো আহক এইটো কমপ্লিট কৰোঁ। ভিডিওটো শেষলৈকে চাই থাকিব তেতিয়া গম পাব কেনেকুৱা হয় ডিজাইনটো কেনেকুৱা লাগে। মই ফাৰ্ষ্টতে এনেকৈ ফুলবোৰত মানে ডিজাইনবোৰত এনেকৈ হোৱাইট বেস এটা কৰি লৈছো যাতে বাকি মই যেতিয়া পিছত যি কালাৰ কৰোঁ সেইখিনি ভালদৰে ফুটি ওলায়। এয়া দেখিবলৈ পাইছে মই জাস্ট ফ্ৰী হেণ্ডেৰে কৰিছো, ইয়াতে পাৰফেক্টলি একো কৰা নাই, এনে কৰি গৈছো আৰু এনেকৈ মই ফুলৰ কম্বিনেশ্যনখিনি য়েলো, লাইট ব্লু, পিংক এনেকৈ ৰাখিছো আৰু অৰেঞ্জ এনেকুৱা টাইপৰ যাতে ব্লেকত গোটেই কালাৰখিনি বেছি ফুটি ওলায় আৰু দেখিবলৈ ভাল হয়। ভিডিওটো শেষলৈকে চাব কেনেকুৱা হয় জনাব আৰু হোৱাইট বেসটো মই এই কাৰণে কৰি লৈছো যাতে যেতিয়া আমি ব্লেকত মানে কালাৰ কৰোঁ তেতিয়া ফুলৰ কালাৰটো ভালকে ফুটি নোলায় আৰু অলপ ব্লেক হৈ যায় এবাৰ মানে কৰিলে আৰু ওৱান কোট দিলে। তো ফাৰ্ষ্টতে যদি আমি এনেকৈ হোৱাইট বেস এটা কৰি লওঁ তেতিয়া কি হয় যি আমি নেক্সট পিছত কালাৰ কৰোঁ সেইখিনি ধুনীয়াকৈ ফুটি ওলায় আৰু বাৰে মানে দুবাৰ তিনিবাৰ কৰিবলৈ প্ৰয়োজন নাথাকে, এবাৰতে ধুনীয়া কালাৰ ওলাই যায়। তো এনেকেই কৰিছোঁ। তো আপোনালোকে মোৰ ভিডিওবোৰ চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব আৰু যদি এই বটল আৰ্টটো মানে ভাল লাগে চাই তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব আৰু কেনেকুৱা ধৰণৰ ভিডিও চাব বিচাৰে বা কেনেকুৱা মানে আৰ্ট বা ফেব্ৰিক এনেকুৱা টাইপৰ কিবা আৰু চাব বিচাৰে নেকি কমেণ্ট কৰি নিশ্চয় জনাব। তো এয়া বাকি কমপ্লিট হ'লে মোৰ আধা আধি বটলটো আৰু ইয়েলো ফুলটোৰ মাজত মই এনেকৈ ডট ডট ব্লেক দি গৈছোঁ যাতে আৰু মানে ফুলখিনি বেছি ধুনীয়াকৈ ফুটি ওলায় আৰু ইয়েলো তেনেও ব্লেকটো দিলে সদায় ভাল লাগে। তো তেনেকৈ অকল ডাঙৰ ফুলকেইটাত নহয় মই পিছত সৰু ফুলকেইটাতো এনেকৈ ব্লেক ডট ডট দি গৈছোঁ যাতে আৰু বেছি ধুনীয়াকৈ ফুটি ওলায় ফুলৰ কালাৰ্ছবোৰ। আৰু যি বটলটোৰ খালী জেগাখিনি বেসটো বাকী আছিলে তাত বেছি হেভি ডিজাইন নকৰি এনেকৈ 0 নম্বৰ ব্ৰাছ এটা লৈছোঁ আৰু ইয়াত ভিডিওটো দেখুৱাৰ দৰে এনেকৈ হাৰ্ট শ্বেপ এটা দি গৈছোঁ, এনেকৈ ডট ডটকৈ হাৰ্ট শ্বেপৰ ডিজাইনটো কৰি গৈছোঁ যাতে ফুলৰ যি কালাৰ ৰাখিছিলোঁ সেইকেইটা কালাৰ দিয়ে কৰিছোঁ। সো এয়া মোৰ বটলটো প্ৰায় কমপ্লিটেই হৈ গ'ল, এয়া দেখিবলৈ পাইছে। তো লাষ্টত মই আকৌ য়েলো কালাৰ ফ্লাৱাৰখিনিত এটা হোৱাইট 3D আউটলাইন ব্যৱহাৰ কৰিছোঁ যিটো মোৰ ৰেকৰ্ড কৰিব নহ'লে। আৰু এয়া হৈছে মোৰ ব্লেক কালাৰ বটলটোৰ ফাইনেল লুকটো। কেনেকুৱা হৈছে আপোনালোকে জনাব, যদি ভাল লাগিছে তেনেহ'লে কমেণ্ট কৰি নিশ্চয় জনাব। আৰু ইয়াতে আপোনালোকে দেখা পাইছে যে কি মই এটা লাইট বেবী পিংক কালাৰতো এটা ডিজাইন বনাইছিলোঁ যিটো মই বহুত আগতে বনাইছিলোঁ, ৰেকৰ্ড কৰা নহ'লে মোৰ। এইটো ডিজাইন কেনেকুৱা হৈছে এইটোও জনাব কমেণ্ট কৰি আৰু যদি মোৰ ভিডিওটো চাই ভাল লাগিলে তেনেহ'লে এটা লাইক কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকলে নতুনকৈ আহিছে মোৰ চেনেললৈ। আশা কৰোঁ ভিডিওটো চাই ভাল পালে আৰু কমেণ্ট কৰি নিশ্চয় জনাব কেনেকুৱা হৈছে। ধন্যবাদ।